itu bakal mati kan yang sekarang rasta tuh benarnya dia tuh dia kayak apa ya ada pipa ada kakak gue tiba tiba I'm going to go to the market. I'm going to go to the hospital. I'm going to go to the hospital. Double jaw.
Borhill. Yeah, God, who are you? That man, yeah. That who will have on now? এটো এটা ডাঙৰ পাথৰ হয় ডাঙৰ পাথৰ পদা পৰিৱেশটো ধুনীয়াই বাৰু এতিয়াটো এটা কি বহুত ডাঙৰ এৰিয়া টাইপৰ হয় ডাঙৰ ডাঙৰ গাঁত আছে ইয়াত ইয়াৰ ভিতৰত সৰু সৰু পাথৰ এইটো পাথৰ ফৰ্মেশ্যন হ'বলৈ বহুত চাগে বছৰ লাগিছিলে কিবা চাগে জ্বলালে দিম কোনোবাই জুই খুৱাইছে চাগে বোলে ইমান মানুহ অহা নাই ইয়াত ইয়াত পাথৰ ঢেৰ সোমাই আছে ইয়াৰ পাথৰ বুটলি লৈ যাওঁ নি এইবিলাক সৰু সৰু পাথৰ ইয়াতে পিকনিক কৰি এনেকুৱা অৱস্থা কৰি থৈছে আজিকালি কৰিব নালাগে ইয়াত সোমাই চাওঁ নি হা এই গাছবিলাকৰ ধৰি ধৰিবিলাক সোমাই চাওঁ তলত ফলন নাওঁতো
পানী বটলবিলাক ওপৰমি আছে, এইবিলাক একচুৱেলি পেলাই দিব লাগে বা জ্বলাই দিব লাগে, ইয়াত তেতিয়া পেলাব একচুৱেলি নালাগে, গোটেই এনভাইৰমেণ্টটো নষ্ট কৰিছে সেইবিলাকে। এতিয়া আমি প্রস্থান কৰোঁ। এখন আহিছে নেনো গাড়ী, কি ৰাস্তা, ফাল্টু ৰাস্তা, কেনেকৈ বনায় শেষ হ'ব এতিয়া। এইটো ৰাস্তা বনালেহে আহিবলৈ ভাল হ'ব। নামি দিওঁ, মই নামি দিওঁ, খোজকাঢ়িয়ে যাম লাগিলে এডোখৰ। এইটোহে ৰাস্তা, অৱস্থা নাইকিয়া ৰাস্তা। Take the next left. লেফ্ট ল'বলৈ কৈছে গুগল মেপে, কিন্তু এতিয়া দৌৰিব লাগিব এতিয়া।